বিদ্যালয়তে বহিল সুরার আড্ডা। মহাদি শিক্ষাগুরুক লই নারাজ শিক্ষার্থী। ধেমাজি বাণিজ্য মহাবিদ্যালয়ক কলঙ্কিত করা মহাদি শিক্ষাগুরু কর্মচারীর বিরুদ্ধে ওলাই আহিল মহাবিদ্যালয়ের শিক্ষার্থীসকল। প্রতিবাদকারী শিক্ষার্থীর প্রশ্ন, যদি এজন অধ্যক্ষ কলে যদি সহকর বিষয়টি ঘোরাপাত করে তেনে শিক্ষার্থী কি শিক্ষা দিব তেনে শিক্ষাগুরুয়ে। অধ্যক্ষ মহোদয়ে যদি তেনেকৈ যদি মাদকদ্রব্য যদি কলেজতে যদি প্ৰাণ কৰে তেন্তে কলেজখন কি হ'ব, ষ্টুডেণ্টে কি ক'ব, তাত ষ্টুডেণ্টক কি শিক্ষা দিব, তাত সেইকাৰণে আমাক উচিত ন্যায় লাগে। ঘটনাত শিক্ষামন্ত্ৰীৰ হস্তক্ষেপ দাবীৰে ধেমাজি বাণিজ্য মহাবিদ্যালয়ৰ প্ৰবেশগৃহ ছাত্ৰ একতা সভা আৰু এবিভিপিয়ে সাব্যস্ত কৰে উত্তাল প্ৰতিবাদ। জিলা উপায়ুক্তক স্মাৰকপত্ৰ প্ৰদান কৰে প্ৰতিবাদকাৰীসকলে। অলপ বহুত ভাবিবলগীয়া কথা আৰু শিক্ষামন্ত্ৰীয়ে সেইটো বিষয় লৈ অলপ গুৰুত্বভাৱে লৈ যেন আৰু অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদে এই বিষয়টো আমি বহুত জোৰ দিম আমি শিক্ষামন্ত্ৰীক যাতে উচিত দোষীয়ে সোনকালে শাস্তি পাওক আৰু এনেকুৱা কাণ্ড যাতে নেক্সট কোনো মহাবিদ্যালয় নহয়, কাৰণ আমি দেখি আহিছোঁ এই কমাৰ্চ কলেজতে বিভিন্ন কাৰণত আপোনাৰ ইয়াৰ আগতো প্ৰফেচাৰে বহুতবাৰ এনেকৈ মদৰ আদত বহিছে কেম্পাছৰ ভিতৰতে কিন্তু মান মানা নাছিলে কোনো, কিন্তু প্ৰথমবাৰ এই অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ জৰিয়তে এবাৰ ষ্টুডেণ্ট পাৱাৰ ওলাইছে, কাৰণ আমি বিশ্বাস কৰোঁ যে ষ্টুডেণ্ট পাৱাৰ নেশ্যন পাৱাৰ, ছাত্ৰ শক্তি ৰাষ্ট্ৰ শক্তি। ইতিমধ্যে ছচিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে কলেজখনৰ অধ্যক্ষসহ মুঠ পাঁচজন অধ্যাপক কৰ্মচাৰীয়ে সুৰাপান কৰি থকাৰ ভিডিঅ'। মহাবিদ্যালয় চৌহদৰ এটা কোঠাতে সুৰাৰ আড্ডা পাতিছিল আটাইকেইগৰাকীয়ে। মহাবিদ্যালয়খনৰ শৈক্ষিক পৰিৱেশৰ প্ৰতি তীব্ৰ ভাবুকি কঢ়িয়াই আনিছে অধ্যক্ষ অধ্যাপক আৰু কৰ্মচাৰীসকলৰ কাণ্ডই। এই ঘটনা কেন্দ্ৰ কৰি ৰাজ্যৰ শৈক্ষিক ক্ষেত্ৰখনতো আৰম্ভ হৈছে বিৰূপ প্ৰতিক্ৰিয়া। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।